মনে আমার জীবনা খান্তি দিছে আমার খান্তি লাগে ইয়াতে খান্তি দে আমি ডাকব না আরো ওই এখানে লাগে আমি উত্তর লগত থাকিম বলে আর তো মনিকা লগত থাকবে ইচ্ছা নাই আমার সকলো টুকি বৃদ্ধাশ্রম এরিলে ককা আইতাই মাদার ওল্ড এজ হোমত অবর্ণনীয় পরিস্থিতি এগৰাকীৰ পিছত আন এগৰাকী আইতা ওলাইছে হেপাহৰ আশ্ৰমখনৰ পৰা কাৰণ জীৱনৰ বিয়লি বেলাত তেওঁলোকক লাগে শান্তি আইতা ক'ত যাব আইতা আজি ঘৰ নাই ঘৰ নাই আইতাই ক'লৈ যাওঁ ক'ব নোৱাৰোঁ ঘৰ বুলি আহিছিলোঁ আশ্ৰমত এইখনত থাকিবলৈ উৎপলে মোক নিজৰ নাতিনীৰ নিচিনা মৰম কৰিছিলে গম পাইছা কিন্তু এতিয়া সি বেচাৰ নিজৰে থাকিবলৈ ঠাই যেতিয়া হৈছে সি কি কৰিব বগা ৰঙৰ এই ফানত উঠিল এগৰাকীৰ পাছত আন এগৰাকী আইতা বৰ্তমান বৃদ্ধাশ্ৰমখনৰ পৰা পাঁচগৰাকী আইতাক লৈ যোৱা হ'ল সমীপৰ হাতীগাঁও অজন্তা পথৰ আন এটা বাসগৃহলৈ মোনালিছা ছচাইটিৰ আৰু এটা ব্ৰাঞ্চ আছে তাতে লৈ যাওঁ আমি আইতা কিছুমান ইয়াতে থাকিব মণিকাৰো কিছুমান আছে আইতা আজি 15 গৰাকী নিম কালি 15 গৰাকী নিম এনেকৈ অলপ অলপকৈ লৈ যাওঁ যিটো বাসগৃহ আছে মোনালিছা ছচাইটিৰ অধীনত ইমান অশান্তিত কেনেকৈ তাত নামি আমি শান্তি শান্তি বিচাৰিছিলোঁ এতিয়া ইমান অশান্তি আমি অশান্তি থাকিব নোৱাৰোঁ সদায় খোৱাৰ অশান্তি শোৱাৰ অশান্তি এতিয়া শান্তি আছিলে প্ৰচণ্ড ক্ষোভ আৰু অনিশ্চিত ভৱিষ্যতক লৈ মাদাৰ ওল্ড এজ হোম এৰিলে এইসকল আইতাই চকুত চকুলো অন্তৰত এবুকু অশান্তি লৈ যাবলৈ ওলাল আপোনজনৰ মৰমৰ পৰা বঞ্চিত এইসকল আইতাই সৰ্বমুঠ 30 গৰাকী আইতাক বৃদ্ধাশ্ৰমখনৰ পৰা লৈ যোৱা হ'ব নতুন ঠিকনালৈ পৰিচালক উৎপল হৰ্ষবৰ্ধন আৰু মণিকা শৰ্মাৰ ব্যক্তিগত সংঘাতৰ পৰিণাম ভুগিছে এইসকল ককা আইতাই সংঘাত ইমানেই তীব্ৰ হ'ল যে ৰাজহুৱাকৈ দুয়ো দুয়োৰে ব্যক্তিগত বিষয়সমূহো উদঙাবলৈ কুণ্ঠাবোধ নকৰিলে কৈছে তোক 2 মাহত 2 বাৰ দিলে আৰু আমিও অশান্তি পাওঁ ন 2 মাহত তোক 2 বাৰ পুলিচৰ তাত দিলে সৰু সৰু কথাতে ইয়াৰ পিছত যদি তোক ৰেপ কৰা বুলি বা কিবা কৰা বুলি আমি কি কৰিম তোক জেলতে লৈ গ'ল আমাৰ কি অৱস্থা হ'ব যদি মাৰিছোঁ মই যদি হেৰি তেওঁলোকক অত্যাচাৰ কৰিছোঁ উৎপলে তেতিয়াই পুলিচক কিয় খবৰ নিদিলে বা সেই আইতাকেইজনী উৎপলক কিয় খবৰ নিদিলে যদি মই টৰ্চাৰ কৰিছোঁ আইতাখিনিক যদি মই আইতাখিনিক মাৰিছোঁ উৎপলে ইয়াৰ সম্পাদক সভাপতি হিচাপে মেইন সভাপতি হিচাপে মেইন সম্পাদক হিচাপে অনুষ্ঠানটোৰ আমাৰ মোনালিছা ছচাইটিৰ তেওঁ মানে সম্পাদক আৰু এই মাদাৰ ওল্ড এজ হোমৰ সভাপতি হিচাপে তেওঁ দায়িত্ব আছিল নে নাই মোৰ ওপৰত তেওঁ কিবা একশ্যন লোৱাৰ বিগত 2 মাহ চূড়ান্ত অৰাজক পৰিস্থিতি পৰিৱেশে বিৰাজ কৰিছে আশ্ৰমখনত যাৰ ফল ভুগিছে এইসকল আইতাই এইসকল আইমাতৃৰ ভৱিষ্যতক লৈ উত্থাপিত হৈছে প্ৰশ্নৰ আপোন ঘৰখনিৰ আদৰ নাপাই শান্তি অনুভৱ কৰিছিল আশ্ৰমখনত কিন্তু পৰিচালক উৎপল হৰ্ষবৰ্ধন আৰু মণিকা শৰ্মাৰ ব্যক্তিগত সংঘাতত আজি এই অৱস্থা মাদাৰ ওল্ড এজ হোমৰ এতিয়া পৰিচালক দুজনৰ সংঘাতে বৃদ্ধাশ্ৰমখনক কি পৰ্যায়লৈ নিয়ে সেয়া সময়েহে ক'ব কেমেৰা পাৰ্চন ৰূপম ভৰদ্ৰাজৰ সৈতে নুপুৰ বৰুৱাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত